প্ৰথমতে প্ৰেম, তাৰ পাছত লিভ ইন ৰিলেশ্যনশ্বিপ আৰু অৱশেষত হত্যা। শ্ৰদ্ধা হত্যাকাণ্ডৰ পুনৰাবৃত্তি, পুনৰ প্ৰেমিকাক হত্যা প্ৰেমিকৰ, প্ৰেমিকাক হত্যা কৰি ফ্ৰিজত ৰাখি পিছদিনাই অন্য যুৱতীৰে বিবাহ ঘাতক প্ৰেমিকৰ। দেশৰ ৰাজধানী দিল্লীত পুনৰ সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড। নিকি যাদৱ নামৰ যুৱতীগৰাকীক অতি নিৰ্মমভাৱে হত্যা কৰিছে তেওঁৰ এই প্ৰেমিকে। প্ৰেমিক সাহিল গেহলটে হত্যা কৰি নিকিৰ মৃতদেহটো ক্ষত বিক্ষত অৱস্থাত নিজৰ ধাবাৰ ফ্ৰিজত লুকুৱাই ৰখা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে। মৃতদেহ উদ্ধাৰৰ পাছতেই ঘটনা সন্দৰ্ভত ন ন তথ্য পোহৰলৈ আহিছে। এই হত্যাকাণ্ডটো কিছুমাহৰ পূৰ্বে দেশত কপাই যোৱা শ্ৰদ্ধা ৱাকাৰৰ হত্যাকাণ্ডৰে সাদৃশ্য থকা দেখিবলৈ পোৱা গৈছে। শেহতীয়াকৈ আৰক্ষীয়ে প্ৰকাশ কৰা তথ্য অনুসৰি দিল্লীৰ বাবা হৰিদাস নগৰ অঞ্চলৰ মিত্ৰ গাঁৱত এখন গাড়ীত প্ৰেয়সীক হত্যা কৰিছিল প্ৰেমিক সাহিল গেহলটে। তাৰ পিছত মৃতদেহটো 40 কিলোমিটাৰ দূৰৈৰ নিজৰ ধাবালৈ নি ক্ষত বিক্ষত কৰি ফ্ৰিজত লুকুৱাই ৰাখিবলৈ অপচেষ্টা চলায়। কেৱল এয়াই নহয়, অভিযুক্ত প্ৰেমিক সাহিল গেহলটে প্ৰেমিকা নিকিক হত্যা কৰাৰ ঠিক পিছদিনা অন্য এগৰাকী যুৱতীৰে বিবাহ পাশত আবদ্ধও হয়। দিল্লী আৰক্ষীৰ অপৰাধ শাখাই প্ৰকাশ কৰা অনুসৰি অভিযুক্ত সাহিল আৰু প্ৰেমিকা নিকিৰ মাজত বিয়াক কেন্দ্ৰ কৰি কাজিয়াৰ সূত্ৰপাত হৈছিল। তেওঁলোক দুয়ো বহু বছৰ ধৰি লিভ ইন ৰিলেশ্যনশ্বিপত আছিল। নিকি যাদৱে দিল্লীত মেডিকেল এণ্ট্ৰেন্স পৰীক্ষাৰ প্ৰস্তুতি চলাই থাকোঁতে সাহিলৰ সৈতে প্ৰথম সাক্ষাৎ হৈছিল আৰু ইয়াৰ পাছতেই দুয়োৰে মাজত গঢ়ি উঠিছিল প্ৰেমৰ সম্পৰ্ক। ইফালে হত্যাকাণ্ডটো পোহৰলৈ অহাৰ পাছতেই মৃত নিকিৰ পৰিয়ালে অভিযুক্ত প্ৰেমিক সাহিলৰ মৃত্যুদণ্ডৰ দাবী জনাইছে। আৰক্ষীয়ে জনোৱা মতে দুদিন পূৰ্বে নিকিক হত্যা কৰি মৃতদেহটো ধাবাৰ ফ্ৰিজৰ ভিতৰত ৰখা হৈছিল। ইতিমধ্যে আৰক্ষীয়ে ধাবাৰ স্বত্বাধিকাৰী তথা অভিযুক্ত প্ৰেমিক সাহিল গেহলটক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষী বিষয়া বিক্ৰম সিঙে জনোৱা মতে গেহলট আৰু নিকিৰ মাজত প্ৰেমৰ সম্পৰ্ক আছিল, দুয়ো লিভ ইন ৰিলেশ্যনশ্বিপতো আছিল। কিন্তু হঠাৎ সাহিল গেহলটে নিজৰ সিদ্ধান্ত সলনি কৰি আন এগৰাকী যুৱতীক বিয়া কৰাবলৈ প্ৰস্তুতি চলাইছিল। কিন্তু সেই কথাটো প্ৰেমিকা নিকিয়ে গম পোৱাৰ পাছতেই আৰম্ভ হয় সংঘাত। প্ৰেমিকৰ সেই সিদ্ধান্তক বিৰোধিতা কৰাৰ পাছতেই হত্যা কৰে নিকি যাদৱক। নিকি যাদৱে সাহিল গেহলটক বিবাহ পাশত আবদ্ধ হবলৈ হেঁচাও দিছিল আৰু ঠিক এই কথাতে ক্ষুব্ধ হৈ প্ৰেমিক সাহিলে প্ৰেমিকা নিকিক হত্যা কৰি মৃতদেহটো নিজৰ ধাবাৰ ফ্ৰিজত লুকুৱাই ৰাখে। এতিয়া প্ৰশ্ন হয়, প্ৰেমজনিত সম্পৰ্কত কিয় বৃদ্ধি পাইছে এনে হিংসাত্মক ঘটনা? মানুহৰ মাজত বৃদ্ধি পাইছে নেকি অপৰাধ প্ৰৱণতা? সহজলভ্য হৈ পৰিছে নেকি প্ৰেম? বিপদ মাতি আনিছে নেকি লিভ ইন ৰিলেশ্যনশ্বিপ সংস্কৃতিয়ে? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।